চুৰক গৰিহণা নহয়, এইবাৰ ধন্যবাদ দিলে গৃহস্থই। প্ৰথমে মই চুৰকে ধন্যবাদ জ্ঞাপন কৰিব লাগিব, কাৰণ মান ইমান এটা এইটো যুগত যেনেদৰে ভট্ট চুৰ আছিল মই ভবা নাছিলোঁ, কিন্তু তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰাৰ লগতে তেওঁ যাতে ভৱিষ্যতে এনেধৰণৰ কাম নকৰে, হয় নাই, আজি ধৰি লওক মই চুৰ এখন লৈ গৈছিলে কিবা কাৰণত বা কিবা হেৰিত, কিন্তু যাতে এটা দুখীয়া মানুহ নথকা মানুহে লৈ যায় আৰু বিপদ সন্মুখীন হ'বলগীয়া হ'লহেঁতেন। ডিব্ৰুগড়ত ভদ্ৰচুৰৰ কৰ্মকাণ্ডই স্তম্ভিত কৰি তুলিছে গৃহস্থ, কিয়নো ছদিনৰ পূৰ্বে চুৰি হৈছিল ডিব্ৰুগড়ৰ খনিকৰ পঞ্চায়তৰ সভাপতি বিনয় মাজিৰ এখন স্কুটি। নিজৰ ঘৰৰ পদূলিৰ পৰাই চুৰে চুৰি কৰি নিয়া স্কুটিখন আৰক্ষীয়ে বিচাৰি বিচাৰি উলিয়াব পৰা নাছিল। বিনয় মাজিৰ এজাহাৰ পাই মিলন নগৰ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল যদিও উলিয়াব পৰা নাছিল চুৰৰ সুংসূত্ৰ। পিছে শুকুৰবাৰে পুৱা শুই উঠিয়ে সকলো অবাক হ'ল, যি স্থানৰ পৰা ছদিন পূৰ্বে স্কুটিখন নোহোৱা হৈছিল সেই স্থানতেই থৈ দিয়া আছে স্কুটিখন, আনকি চাবিটোও পেলাই থৈ গৈছিল গেটৰ ভিতৰত। গৃহস্থ অবাক, এনেকুৱা ভদ্ৰচুৰ থাকেনে? যিহেতু ছদিনৰ পিছত যিহেতু আমাৰ যি বিনয় ককাইদেউ স্কুটিখন ঘূৰাই দিলে তাৰ বাবে খুব সুখ অনুভৱ কৰিছোঁ, যিহেতু নিজৰ যদি সৰু এটা বস্তু অকণমান কিবা সৰু বস্তু এটা হেৰাই যায়, সেই হেৰাই যোৱা বস্তুটো যেতিয়া পোৱা যায় মনটো খুব আনন্দৰে ভৰি পৰে। ইফালে বিগত ছদিনত স্কুটিখন 1800 কিলোমিটাৰ চলালে চুৰে, পিছে ছদিনৰ ভিতৰত এই 1800 কিলোমিটাৰ চুৰে চলাই ক'ত ক'ত কি কাণ্ড সংঘটিত কৰিলে তাৰহে উৱাধি পোৱা নাই আৰক্ষীয়ে। জেচিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।